বিশ্ববরেণ্য শিল্পী, গণশিল্পী সুধাকণ্ঠ, যিয়ে নাম নিদিয়ক, অসমৰ এগৰাকী মাইলৰ স্তম্ভ প্ৰয়াত ডক্টৰ ভূপেন হাজৰিকাৰ আজি একাদশতম মৃত্যুবাৰ্ষিকী। আৰু এই মৃত্যুবাৰ্ষিকী আজি বিহদিয়াত গ্ৰাম্য সাৰথি এন জি অ'ৰ উদ্যোগত দিনজোৰা কাৰ্যক্ৰমণিকাৰে পালন কৰা হৈছে। এই মুহূৰ্তত আমাৰ এই বিশ্ববৰণ্য শিল্পীগৰাকীৰ যি মৃত্যুতিথি উদযাপনৰ লগত জড়িত গ্ৰাম্য সাৰথি আমাৰ নেতৃবৃন্দ আমাৰ লগত উপস্থিত আছে। আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম এই অনুষ্ঠানটোৰ সন্দৰ্ভত, হয় আপোনালোকে কি চিন্তাৰে আজি এই বিশ্ববাৰেণ্য শিল্পীগৰাকীৰ মৃত্যুতিথিটো কেনেকুৱা কাৰ্যসূচীৰে আজি ৰূপায়ণ কৰিব লৈছে? নমস্কাৰ, আমাৰ গ্ৰাম্য সাৰথি এন জি অ' এটা সামাজিক সংস্থা। তো আমি এই সামাজিক সংস্থাটোৱে ভূপেন হাজৰিকাদেৱৰ মৃত্যুতিথিটো আমি পালন কৰি আহিছোঁ। এইবুলি আমি তেখেতৰ যিটো মৃত্যুতিথি অকণমান বেলেগভাৱে ব্যতিক্ৰমভাৱে পালন কৰিছোঁ। তেখেতৰ স্মৃতিত পুষ্পাঞ্জলি বা ধূপকাঠি জ্বলোৱাই নহয়, তেখেতৰ স্মৃতিত আমি ভূপেন্দ্ৰ সংগীতৰো অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। আৰু তাৰ লগে লগে আমাৰ অসমীয়া সংস্কৃতিৰ এটা অনবদ্য প্ৰতীক হৈছে কাতিমহীয়া নাম। আৰু এই কাতিমহীয়া নামৰ লগত সংগতি ৰাখি ৰাতি আমি নামৰ যিজন পিতামহ স্বৰূপ শিল্পী শ্ৰদ্ধা ৰামচৰণ ভৰালী আৰু কৈলাশ তালুকদাৰ ডাঙৰীয়াকো নিমন্ত্ৰণ জনাইছোঁ, তেখেতসকলে নাম পৰিৱেশন কৰিব। হয়, আচলতে ডক্টৰ ভূপেন হাজৰিকাৰ পৰিচয় নতুনকৈ দিবলগীয়া নাই। তেওঁ এগৰাকী শিল্পী, এগৰাকী সাহিত্যিক, অসম সাহিত্য সভাৰ সভাপতিৰ আসনো তেওঁ শোৱনি কৰিছিল, লগতে তেওঁ ৰাজনীতিৰ সৈতেও তেওঁ জড়িত আছিল। এনেকৈ এগৰাকী প্ৰতিভাধৰ অসমীয়া আজি আমাৰ মাজত নাই, কিন্তু তেওঁৰ যি আদৰ্শ, সেই আদৰ্শক সৰগত কৰি আজি গ্ৰাম্য সাৰথি এন জি অ'ই আজি তেওঁৰ মৃত্যুতিথিটো এনেদৰে উদযাপন কৰিব লৈছে। আমি এই মুহূৰ্তত আমি তেওঁলোকক এটা কথাই সুধিব বিচাৰিম যে আজিৰ যিসকল শিল্পী তেওঁলোকক আপোনালোকে এই আজি ভূপেন হাজৰিকাদেৱৰ এই মৃত্যুতিথিটোত কি আহ্বান জনাব? ভূপেন হাজৰিকাদেৱ হৈছে অদ্বিতীয়, অতুলনীয়। তেখেত আমাৰ অসমৰ গৌৰৱ, আমাৰ অসমৰ চিনাকি, আৰু ভাৰত অসম বুলি নহয় ভাৰতৰে। তেখেত হৈছে মানৱতাবাদী শিল্পী, যে মানুহৰ বাবে গান লিখিছিল, মানুহৰ কথা কৈছিল, আৰু মানুহ কেনেকৈ আগবাঢ়িব লাগে, সমাজ কেনেকৈ সংস্কাৰ কৰিব লাগে, গোটেইখিনি তেখেতে আমাক শিকাই দিছিল। হয়, আজিৰ ক্ষেত্ৰত আমি দেখিছোঁ বহুত শিল্পী ওলাইছে, কলা কুশলী ওলাইছে, ধন্যবাদ জনাইছোঁ, ভাল কথা অসমৰ কাৰণে। কিন্তু আমাৰ যিটো আচল স্বকীয় সত্তা, সেইটো বিসৰ্জন দি কিনে সেইটো কৰাটো উচিত নহয়। কিন্তু ভূপেন হাজৰিকাদেৱে যিটো ধৰি ৰাখিছিল, তেখেতে বৰগীত গোৱা বুলিয়ে নহয় বিভিন্ন তেখেতে আমাৰ অসমীয়া সংস্কৃতিৰ ক্ষেত্ৰত মানে অৱদান যোগাইছে। গতিকে মই এটাই অনুৰোধ জনাম, আমাৰ দেখিছোঁ যুৱ প্ৰজন্ম উঠি আহিছে, আজি ধুনীয়াকৈ ট্ৰেকত মিউজিক লগাই গান গায়, কেতিয়াবা জোতা পাতো বেলেগকৈ পিন্ধে, সাজ পাৰবোৰ কথা নাই। তো আমি বিচাৰিছোঁ যে গায়কৰো এটা নিজা পাৰ্চনেল লাইফ আছে, তেখেতসকলে সেইটো মেইনটেইন কৰক। কিন্তু য'ত যিটো হয়, য'ত যিটো প্ৰয়োজন হয়, তেওঁক যদি ক'ৰবাত যদি এটা ধুনীয়া সাংস্কৃতিক অনুষ্ঠানত মাতিছে, আমি বিচাৰিছোঁ তেওঁ সেই সাংস্কৃতিক বেষ্ট মানে পোচাকযোৰ পৰিধান কৰাটো উচিত। তাত এনেকুৱা নহয় জোতা পাত বেলেগ, চেণ্ডেল পাত বেলেগ, যি ইচ্ছা তাকে কৰিব, কাৰণ তেখেতসকল ৰোল মডেল হয়, তেখেতসকলক বহু মানুহে অনুকৰণ কৰে। গতিকে উঠি অহা শিল্পীসকলে ভাল লাগিছে, তেখেতসকলে ধুনীয়া গীত গায়, কিন্তু এটাই অনুৰোধ জনাম, ভূপেন হাজৰিকাৰ নিচিনা আমি আৰু নাপাম, গতিকে তেখেতৰ পথ আমি সকলোৱে অনুসৰণ কৰা উচিত। হয়, এই মুহূৰ্তত আমাৰ গ্ৰাম্য সাৰথিৰ আমাৰ সঞ্চালক তেখেত আমাৰ ৰমেন বৰুৱা, আমি তেখেতৰ বক্তব্যখিনি আমি নিশ্চয় শুনিলোঁ আৰু আমাৰ দৰ্শক ৰাইজেও নিশ্চয় শুনিছে। গতিকে পৰৱৰ্তী পৰ্যায়ত আমাৰ যিসকল শিল্পী আছে তেওঁলোকে যাতে শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাৰ আদৰ্শ কিছু পৰিমাণে হ'লেও ধৰি ৰাখিব পাৰে তাৰে আশাৰে। স্কডেমি, এন অনলাইন লাৰ্ণিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।